আহিব নিয়তা শাসক আছে নেকি ইমান ভিতৰলৈকে আহিবলৈ এইটো শাসক কেৱল বিল আছে তাৰ অসমে কৰিব পাৰিব এইটো অতুল বৰাই এইটো শাসক কৰিব নোৱাৰে অতুল বৰাই পাৰৰ কলিজা লৈ ইয়ালৈ অহা শাসক অতুল বৰাৰ নাই ইয়াত কি কাৰণে পঠিয়াইছিলে হিমন্ত বিশ্ব শৰ্মাই এইটো কথা স্পষ্ট কৰিব লাগিব আৰু 11,000 হেক্টৰ বিঘা নহয় 1 বিঘা 1 ইঞ্চি মাটিও এৰি দিয়া নহ'ব ইয়াৰ কাৰণে প্ৰচণ্ড সংগ্ৰাম হ'ব আৰু আমাৰ ল'ৰা এতিয়াও জেলত সোমাই আছে আৰু আমাৰ ল'ৰা আকৌ জেললৈ যাবলৈ প্ৰস্তুত আছোঁ আমি সকলো জেললৈ যাবলৈ প্ৰস্তুত আছোঁ কিন্তু অসমৰ মাটিৰ লগত ইয়াৰ খিলঞ্জীয়া মানুহখিনিৰ লগত কোনো ধৰণৰ কম্প্ৰমাইজ কৰা নহ'ব আৰু যদি তেওঁলোকে বিতৰ্ক কৰিব বিচাৰে অৰুণাচলে তেতিয়া মহাদেৱপুৰখন অসমক লাগিব একদম চিধা কথা আৰু স্পষ্ট কথা তাত মৰাণ মানুহ মিচিং মানুহ দেউৰী মানুহ আৰু সোণোৱাল মানুহৰ আধিপত্য আছে তাত সংখ্যাগৰিষ্ঠ তেওঁলোক আমাক মহাদেৱপুৰ অসমক লাগিব যদি অৰুণাচলে ডিমাণ্ড কৰিব পাৰে যে ইয়াত অৰুণাচলী মানুহ আছে কাৰণে অসমত মাটিত অৰুণাচলী মানুহ আছে কাৰণে তেওঁলোকক আমাৰ মাটিখিনি লাগে অৰুণাচলৰ অন্তৰ্ভুক্ত তেন্তে আমাকো মহাদেৱপুৰ লাগিব আৰু মহাদেৱপুৰৰ কাৰণে আমি যুঁজিম ঠিক আছে ঢেকীয়া জিলা সমিতিৰ নেতৃত্বত আৰু জাগোন আঞ্চলিকৰ সৈনিকসকলৰ নেতৃত্বত আমি এই বিবাদমান অঞ্চলটোলৈ আহিছোঁ এতিয়া কথাটো হৈছে যি সময়ত মুখ্যমন্ত্ৰীয়ে দম্ভালি মাৰি আছে যে অসমৰ 1 ইঞ্চিও মাটি এৰি দিয়া নহয় এতিয়া ইয়াত আহি গম পাইছোঁ 11,000 হেক্টৰ বিঘা মাটি অৰুণাচলে দখল কৰিলে তাতকৈ দুখ পৰিতাপ আৰু লজ্জাৰ কথা হ'ব পাৰে নেকি জাতি মাটিয়ে চৰকাৰৰ দিনত যি সময়ত তেখেতৰ সতীত্ব মন্ত্ৰী 70 লাখ টকীয়া গাড়ী চলাই লাখবিলাখ জীৱন যাপন কৰিছে সেই সময়ত 11,000 হেক্টৰ বিঘা মাটি অৰুণাচলীয়ে লৈ গুচি গ'ল ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ হ'ব আৰু ইয়াৰ বিৰুদ্ধে বীৰ লাচিত থানা অসমে শ সৈনিক আজি আমাৰ ওলাই আহিছে আৰু অনাগত দিনত ইয়াত মাৰ্ঘেৰিটা অঞ্চলৰ জাগুন অঞ্চলৰ খিলঞ্জীয়া মানুহক লৈ আন্দোলন হ'ব আৰু প্ৰয়োজনত সমগ্ৰ অসমত কিন্তু দেই অৰুণাচলৰ বিৰুদ্ধে পথ অৱৰোধ কৰা হ'ব অৰ্থনৈতিকভাৱে অৰ্থনৈতিক অৱৰোধ কৰা হ'ব যদি আমাৰ 11,000 হেক্টৰ বিঘা মাটি কোনোবাই দখল কৰে আৰু তাৰপিছত যদি আমি ইয়াত বহি থাকোঁ এইটো নহ'ব আৰু ইয়াত কয়লাৰ এটা ডাঙৰ চিণ্ডিকেটৰ খেল আছে সেই চিণ্ডিকেটৰ খেলত কিছুমান বিধায়ক জড়িত আছে বিধায়কৰ সতীৰ্থ জড়িত আছে আৰু তোমালোকক কয়লা লাগে তোমালোকে বছৰি 50-100 কোটি টকা চিণ্ডিকেটৰ নামত ঘটিবা আৰু অসমৰ 11,000 হেক্টৰ বিঘা মাটি দি দিবা এইটো সহ্য কৰা নহ'ব এতিয়া বোলে শুনিছোঁ ষ্টিলৱেল পথটো অৰুণাচলে দাবী কৰিছে আমাৰ হাইৱেটো অৰুণাচলে দাবী কৰিছে আৰু অসম চৰকাৰ শুই আছে সেয়ে অতুল বৰা ডাঙৰীয়া মস্তিষ্কৰ উৰ্বৰতা নথকা অতুল বৰা ডাঙৰীয়াই সেইদিনা আহি ইয়াত আমিতো শুনামতে অৰুণাচলক মাটি দিয়াৰ পক্ষতে কথা কৈ গ'ল